কলিয়াবৰত অব্যাহত বাঘৰ আতংক। বন বিভাগৰ চকুত ধূলি দি বনৰজাৰ অব্যাহত বিচৰণ। দুটা বাঘ আৰু এটা ব্যাগম বিভাগ। বিভাগ যদি ডালে ডালে বাঘ আকৌ পাতে পাতে। বিভাগে ধৰিবলৈ দৈনিক ন ন পন্থা অৱলম্বন কৰে। বাঘে চকুত ধূলি দি সাৰি যায়। কলিয়াবৰত আতংক সৃষ্টি কৰি অহা বাঘ ধৰিবলৈ বন বিভাগে স্থাপন কৰিলে পিঞ্জৰা। শনিবাৰে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত পিঞ্জৰা স্থাপন। পিঞ্জৰা স্থাপন কৰি বন বিভাগে নিৰীক্ষণ কৰি আছে বাঘ দুটাক। সদ্যহতে এটা পিঞ্জৰা স্থাপন কৰা হৈছে যদিও পৰৱৰ্তী সময়ত স্থাপন কৰা হ'ব দ্বিতীয়টো পিঞ্জৰা। হয়, আৰু এটা পিঞ্জৰাৰ কথা আমি হেৰি কৰিছোঁ, ভাবিছোঁ, সদ্যহতে এইটো লগাইছোঁ, আমি আৰু এটা পিঞ্জৰা লগাম। বনকৰ্মী আৰু আৰক্ষীয়ে টহল দিছে সমগ্ৰ অঞ্চলটোত। প্ৰয়োজন হ'লে নিৰাপত্তাৰ খাতিৰত কাজিৰঙাৰ পৰাও বনকৰ্মী আনি নিয়োগ কৰা হ'ব অঞ্চলটোত। বন বিভাগে স্থাপন কৰা পিঞ্জৰাত এই মুহূৰ্তলৈ সোমোৱা নাই এটাও বাঘ। অঞ্চলটোত দুটাকৈ ঢেকীয়াপতীয়া বাঘে কৰি আছে বিচৰণ। নিধন হৈছে স্থানীয় ৰাইজৰ বহু পশুধন। আমাৰ ষ্টাফ এলাৰ্ট আছে, ডিউটি কৰি আছে, প্লাছ পুলিচৰ ষ্টাফো আমাৰ লগত আছে, আৰু আমি বেছি অসুবিধা পালে আমি আমাৰ বুঢ়া পাহাৰ ৰেঞ্জৰ পৰা ষ্টাফ আমি ৰিকুৱেশ্যন দিওঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কলিয়াবৰত অব্যাহত বাঘৰ আতংক। বন বিভাগৰ চকুত ধূলি দি বনৰজাৰ অব্যাহত বিচৰণ। দুটা বাঘ আৰু এটা ব্যাগম বিভাগ। বিভাগ যদি ডালে ডালে বাঘ আকৌ পাতে পাতে। বিভাগে ধৰিবলৈ দৈনিক ন ন পন্থা অৱলম্বন কৰে। বাঘে চকুত ধূলি দি সাৰি যায়। কলিয়াবৰত আতংক সৃষ্টি কৰি অহা বাঘ ধৰিবলৈ বন বিভাগে স্থাপন কৰিলে পিঞ্জৰা। শনিবাৰে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত পিঞ্জৰা স্থাপন। পিঞ্জৰা স্থাপন কৰি বন বিভাগে নিৰীক্ষণ কৰি আছে বাঘ দুটাক। সদ্যহতে এটা পিঞ্জৰা স্থাপন কৰা হৈছে যদিও পৰৱৰ্তী সময়ত স্থাপন কৰা হ'ব দ্বিতীয়টো পিঞ্জৰা। হয়, আৰু এটা পিঞ্জৰাৰ কথা আমি হেৰি কৰিছোঁ, ভাবিছোঁ, সদ্যহতে এইটো লগাইছোঁ, আমি আৰু এটা পিঞ্জৰা লগাম। বনকৰ্মী আৰু আৰক্ষীয়ে টহল দিছে সমগ্ৰ অঞ্চলটোত। প্ৰয়োজন হ'লে নিৰাপত্তাৰ খাতিৰত কাজিৰঙাৰ পৰাও বনকৰ্মী আনি নিয়োগ কৰা হ'ব অঞ্চলটোত। বন বিভাগে স্থাপন কৰা পিঞ্জৰাত এই মুহূৰ্তলৈ সোমোৱা নাই এটাও বাঘ। অঞ্চলটোত দুটাকৈ ঢেকীয়াপতীয়া বাঘে কৰি আছে বিচৰণ। নিধন হৈছে স্থানীয় ৰাইজৰ বহু পশুধন। আমাৰ ষ্টাফ এলাৰ্ট আছে, ডিউটি কৰি আছে, প্লাছ পুলিচৰ ষ্টাফো আমাৰ লগত আছে, আৰু আমি বেছি অসুবিধা পালে আমি আমাৰ বুঢ়া পাহাৰ ৰেঞ্জৰ পৰা ষ্টাফ আমি ৰিকুৱেশ্যন দিওঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।